नमस्कार बंधु बान्धवी आपनलोक मोर चेनेल स्वागत बंधु बान्धवी आज आहिन माहर डांगर बृहस्पतिबार एक राशि आज लाभ आटाइतकै डांगर सुखबर तारे दुटामान कथालै आपनलोकर ऊरत उपस्थित हैछो बंधु बान्धवी प्रत्येक दिनाय राशि चक्रर साल सलनी हो थाके आरो जीवनत माझे माझे दुख आरो माझे माझे सुखर दिन आहे सेहे आहिन माहर आजि डांगर गुरुबार एक पवित्र दिनटित मा लक्ष्मीर सुप्रभाव पड़िब केइटामान राशिर ऊपरत आमार प्रत्यक्षर ऊपरत आमार सन्मुखत सूर्य देवता आछे जिये साक्षात देवतार ऊपरत पृथिवीत थाकि आमाक खूब दर्शन दिए आरु तेओर कृपाते सृष्टिर दिन आरु राति हय एइ दिनटित सूर्यदेवे निजर स्थिति सलनी करार दिशे सेहे एइ राशिर बाबे এই রাশির পরিবর্তনের প্রভাবে শুভ সংবাদ লৈ আহিব লগতে এই সময়ত এওঁলোকের আয়ৰ নতুন দিশ মিলিব কার্য বা ব্যবসায়ের লগত জড়িত লোকসকলের অধিক লাভ মিলিব এই সময়ত আপনার সমাজত মান সন্মানও প্রতিষ্ঠা বাড়িব এই সময়ত এওঁলোকে বহুতো শুভ ফল লাভ কৰিব পাৰিব সেয়েহে জানো আহক এই রাশি কেইটানো কি কি আৰু তেওঁলোকৰ কি কি আশীর্বাদ লাভ হ'ব বন্ধু বান্ধৱীসকল এই ৰাশিসকলৰ ওপৰত বিশেষভাৱে ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ বিশেষভাৱে আশীৰ্বাদ থাকিব লাভ হ'ব ধন সম্পত্তি সকলো কামতেই লাভৱান কৰিব পাৰিব ভাগ্যৰ পুণ্য সংযোগ মিলিব দাম্পত্য জীৱন সুখী হ'ব যি আশা কৰে সকলো আশাই পূৰ্ণ হ'ব বিদ্যাৰ্থীসকলৰ বিদ্যাত মন বহিব আৰু প্ৰেম প্ৰণয়ত উন্নতি বৃদ্ধি হ'ব সেয়েহে এই সময়ছোৱাত সম্পূৰ্ণ ভক্তি সহকাৰে মা লক্ষ্মী ও ভগৱান বিষ্ণুক পূজা প্ৰাৰ্থনা কৰিব আৰু এই মহামন্ত্ৰটি জপ কৰিবলৈ নেপাহৰিব ওম নমো ভগৱতে বাসুদেৱায় এই মন্ত্ৰ জপ কৰিলে সকলো দুখ দুৰ্গতি দূৰ হয় এতিয়া জানো আহক এই ভাগ্যশালী ৰাশি কেইটানো কি কি মেঘ ৰাশি কৰ্কট ৰাশি কন্যা ৰাশি তুলা ৰাশি বৃশ্চিক ৰাশি ধনু ৰাশি আৰু